নমস্কাৰ বন্ধুসকল, শংকজিৎ কিচেনৰ অন্য এটা ভিডিঅ'লৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। বন্ধুসকল, আজি আমি এই ভিডিঅ'ৰ জৰিয়তে অসমৰ জনপ্ৰিয় অভিনেত্ৰী চেতনা দাস বাইদেউৰ ঘৰতনো কোনো আছে আলোচনা কৰিম। নিশ্চয় আপোনালোকৰ জানিবলৈ মন যায় যে আমাৰ কৌতুক অভিনেত্ৰীগৰাকী ঘৰতনো কোনো আছে। তেন্তে ভিডিঅ'টো পলম নকৰি আৰম্ভ কৰোঁ। বন্ধুসকল, চেতনা দাস বাইদেউৰ ঘৰত তেখেতৰ হাজবেণ্ড লগতে দুগৰাকীকৈ কন্যা সন্তান আছে। কিন্তু দুখৰ কথা এয়ে যে তেখেতৰ হাজবেণ্ড এইখন পৃথিৱীৰ পৰা চিৰদিনৰ বাবে বিদায় ল'লে যোৱা বছৰেই। তেখেতৰ দুগৰাকীকৈ কন্যা সন্তান। ডাঙৰগৰাকীৰ নাম হৈছে অনিন্দিতা ডেকা আৰু সৰুগৰাকীৰ নাম হৈছে দীপান্দিতা ডেকা। দুয়োগৰাকী কন্যা সন্তান বৰ্তমান বিবাহপাশত আবদ্ধ হ'ল আৰু এয়া আপোনালোকে দেখিবলৈ পাইছে তেখেতৰ সৰু কন্যা পৰিয়াল। চেতনা দাস বাইদেউ সৰুগৰাকী কন্যা সন্তানৰ এজন পুত্ৰ সন্তান আছে। চ' বন্ধুসকল, এয়া আপোনালোকে দেখিবলৈ পাইছে চেতনা দাস বাইদেউ ডাঙৰগৰাকী কন্যা সন্তান, যাৰ নাম হৈছে অনিন্দিতা দাস, আৰু তেখেতৰ পৰিয়ালত নিজৰ এজন পুত্ৰ সন্তান আৰু এগৰাকী কন্যা সন্তান আছে। চ' বন্ধুসকল, চেতনা দাস বাইদেউৰ পৰিয়ালটো চাই কেনে লাগিল কমেণ্ট বক্সত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। যিমান পাৰে সিমান ভিডিঅ'টো শ্বেয়াৰ কৰক, লগতে নতুনকৈ যদি চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।